প্ৰাণকেন্দ্ৰ কক্ৰাঝাৰ চহৰৰ নাতিদুৱাৰী অঞ্চল দিয়াবাৰীত তিনিগৰাকী ছোৱালী, শিক্ষিত ছোৱালী, তেওঁলোকে নিজৰ ভৰিত থিয় দিয়াৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা চলাইছে যে চৰকাৰী চাকৰি বাট নাচায় তেওঁলোকে এনেদৰে কাঠপোলা খেতি কৰি তেওঁলোকে স্বাৱলম্বী কৰাৰ যোৱাৰ পথ নিদৰ্শন কৰিছে বুলি ক'ব পাৰি। এই মতত যে মই ইয়াতে উপস্থিত হৈছোঁ, এয়া মোৰ সহযোগী দেখুৱাব যে কক্ৰাঝাৰ চহৰৰে নাতিদুৱাৰী অঞ্চলৰ যিটো দিয়াবাৰী গাঁওখনত এই তিনিগৰাকী প্ৰেজিনা বসুমতাৰী, পদ্মিনী বসুমতাৰী আৰু নিজৰা বসুমতাৰী, এই তিনিগৰাকী ছোৱালী সকলে তেওঁলোকে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি তেওঁলোকে চৰকাৰী চাকৰি বাট নাচায় তেওঁলোকে এই কামটো আৰম্ভ কৰিছে। যে প্ৰথমতে তেওঁলোকে প্ৰশিক্ষণ লৈছিলে, প্ৰশিক্ষণ লোৱাৰ পিছতেই এই কাঠপোলাৰ খেতি তেওঁলোকে আৰম্ভ কৰিছে। ইতিমধ্যে তেওঁলোকৰ এই পন্থা গ্ৰহণ কৰাৰ পিছত যে উৎপাদিত যিটো কাঠপোলা, এই কাঠপোলা যিটো মাছৰুম বুলি কোৱা হয় যে বজাৰ তেওঁলোকে ইতিমধ্যে জাগা মানে ল'বলৈ সক্ষম হৈছে। যে কক্ৰাঝাৰ আদিকে ধৰি বিভিন্ন জিলাৰ যিটো বজাৰসমূহলৈ তেওঁলোকৰ যে এই উৎপাদন কৰা যিটো কাঠপোলা বজাৰলৈকে যায় বুলি তেওঁলোকে ইতিমধ্যে প্ৰকাশ কৰিছে। মই পোনে পোনে মোৰ সহযোগীয়ে যিটো দেখুৱাই আছে এই কাঠপোলা খেতি যিটো দমে দমে ইয়াতে ফুলিছে যে কাঠপোলাৰ, মই প্ৰথমতে আপোনাৰ ওচৰত আহিছোঁ যে কেতিয়া আৰম্ভ কৰিছিলে এই আপোনালোকৰ এই খেতি, যে কাঠপোলা খেতি? 2021 মাৰ্চ 7ৰ পৰা ষ্টাৰ্ট কৰিছে আমি। কিয় এই কামটো আৰম্ভ কৰিলে? ওই চাকৰিটো আশা নকৰি এইটো কাম কৰিছোঁ। কিমান পঢ়া শুনা কৰিছে আপোনালোকে? মাষ্টাৰ ডিগ্ৰী তিনিজনে। ইয়াৰ পৰাই কাঠপোলা যি মাছৰুম ক'ত যায়? এইটো গোসাঁইগাঁৱত যায়, কক্ৰাঝাৰ বজাৰত আৰু লোকেলত। যদি মাৰ্কেটটো বেয়া হয় এইটো আমি শুকান কৰিয়া পিকল বনাই, আচাৰ বনাই। মাহত কিমান কিমান আপোনালোকে ইন আৰ্নিং কৰি আছে, ইনকাম কৰি আছে? মাহত আমি 30-40,000 এনেকুৱা মাহত। আপোনালোকৰ এই কি কয় মাছৰুম কিনি বজাৰলৈকে আপোনালোকে লৈ যায় না ইয়াত নিব আহে? ইয়াৰ পৰাই আপোনালোকে? এই তিনিগৰাকী যিটো ছোৱালী তেওঁলোকে যে ধুনীয়াকৈ এটা পন্থা গ্ৰহণ কৰিছে, স্বাৱলম্বী হোৱাৰ পথ তেওঁলোকে প্ৰদৰ্শন কৰিছে যুৱ প্ৰজন্মক লৈ। কাৰণ এই চাকৰি নাপালেও যদি শিক্ষিত ছোৱালী ল'ৰাসকলে এনেকৈ স্বাৱলম্বী হোৱাৰ যিটো পথ, এই এনেধৰণৰ কাঠপোলা খেতি কৰিয়ে মানে নিজৰ ভৰিত থিয় দিব পাৰে বুলি তেওঁলোকে ইতিমধ্যে দাবী কৰিছে। আৰু তেওঁলোকৰ এই পন্থা যিটো গ্ৰহণ কৰা হৈছে, এই পন্থা অতিকৈ প্ৰশংসনীয় বুলি ক'ব পৰা যায়।